নমস্কাৰ মই বিটু স্বাগতম জনাইছো আপোনাক জ্ঞান মেন্টৰ অনলাইন ক্লাছলৈ মাইক্ৰসফ্ট ওৱৰ্ড 2016 আজি আমি এই ভিডিঅ'টোত শিকিম কাট কপি পেষ্ট আদি অপচনবোৰ কেনেকৈ ইউজ কৰিব পাৰি লগতে শিকিম ফৰমেট প্ৰিন্টাৰ কেনেকৈ ইউজ কৰিব পাৰি তেনেহলে আহক দেৰি নকৰি আজি এই ভিডিঅ'টো আৰম্ভ কৰো টেক্সট সিলেকশন কৰিবলৈ হলে আপুনি মাউসৰ লেফট ক্লিকটো প্ৰেছ কৰি ধৰি ৰাখক আৰু এনেকৈ ড্ৰেগ কৰক আৰু দেখিছে ইয়াতে সিলেকশন হৈ গৈছে ঠিক তেনেকৈ যদি আপুনি এই গুটি পেৰাগ্ৰাফটো সিলেকশন কৰিব বিচাৰিছে তেনেহলে এই পেৰাগ্ৰাফটো যিকোনো এটা ঠাইত আপুনি মাউসৰ দ্বাৰা তিনিবাৰ একেলগে ক্লিক কৰক আৰু পেৰাগ্ৰাফটো সিলেকশন হৈ যাব এই সিলেকশন আপুনি কিবোৰ্ডৰ সহায়তো কৰিব পাৰে মাউসৰ ব্লিংকিং পইণ্টটো আপুনি পেৰাগ্ৰাফৰ ষ্টাৰ্টিং পইণ্টলৈকে লৈ আহক আৰু ইয়াতে কন্ট্ৰোল শিফট প্ৰেছ কৰি ৰাখি লেফট এৰো প্ৰেছ কৰক আৰু এনেকৈ প্ৰেছ কৰি গৈ থাকিলে আপোনাৰ সিলেকশন হৈ গৈ থাকিব এতিয়া জানো আহক হোম টেবৰ ক্লিপবোৰ্ড গ্ৰুপৰ ভিতৰত থকা কপি অপচনটো কেনেকৈ ইউজ কৰিব পাৰি ইয়াতে এটা কথা মন কৰিব এই কপি অপচনটো ইউজ কৰিব লগা হলে আপুনি পোনপ্ৰথমে সিলেকশন কৰি ল'ব লাগিব যেতিয়ালৈকে আপুনি সিলেকশন নকৰে তেতিয়ালৈকে আপোনাৰ সেই কপি অপচনটো হাইলাইট নহব মই ইয়াতে যেতিয়া সিলেকশন কৰিছো এতিয়া দেখিছে আপুনি কপি অপচনটো ইয়াতে হাইলাইট হৈ গৈছে টেক্সট কপি কৰিবলৈ আপুনি প্ৰথমে সিলেকশন কৰি ল'ব লাগিব মই যে ইয়াতে সিলেকশন কৰি লৈছো মাউসৰ দ্বাৰা আৰু এই ক্লিপবোৰ্ডৰ ভিতৰত থকা কপি অপচনত মই ক্লিক কৰিছো নাইবা আপুনি কপি কৰিবলৈ শৰ্টকাট কি Ctrl+C ইউজ কৰিব পাৰে আৰু আপুনি কপি কৰা সেই টেক্সটখিনি ক্লিপবোৰ্ডৰ ভিতৰত টেম্পৰেৰী মেমৰি জমা হৈ থাকে আৰু আপুনি ইয়াৰ পৰা য'ত যেনেকৈ আপুনি পেষ্ট কৰিব বিচাৰে তেনেকৈ পেষ্ট কৰিব পাৰে নাইবা আপুনি পেষ্ট কৰিবলৈ শৰ্টকাট কি Ctrl+V ইউজ কৰিব পাৰে আৰু এই সিলেকশন কৰা ৱৰ্ডখিনিত যদি আপুনি কাট কৰিব বিচাৰিছে বা ইয়াৰ পৰা কাট কৰি নি বেলেগত আপুনি পেষ্ট কৰিব বিচাৰিছে তেনেহলে ক্লিপবোৰ্ডৰ ভিতৰত থকা এই কাট অপচনত আপুনি ক্লিক কৰক নাইবা শৰ্টকাট কি Ctrl+X প্ৰেছ কৰিও আপুনি কাট কৰিব পাৰে আৰু আপুনি য'ত পেষ্ট কৰিব বিচাৰিছে তাত গৈ পেষ্ট কৰিব পাৰে বা পেষ্ট কৰিবলৈ আপুনি শৰ্টকাট কি Ctrl+V ইউজ কৰিব পাৰে এইবাৰ জানো আহক ফৰমেট প্ৰিন্টাৰৰ বিষয়ে যেতিয়া আপুনি কোনো এটা ডকুমেন্টত ফৰমেটিং কৰে আৰু সেই সেম ফৰমেটিংটো আপুনি কপি কৰিব বিচাৰিলে ফৰমেট পেইণ্টাৰ ইউজ কৰিব পাৰে ফৰমেট পেইণ্টাৰৰ সহায়ত আপুনি প্ৰথম কৰা ফৰমেটিংটো নেক্সট আপুনি বাৰে বাৰে ৰিপিট কৰাব পাৰে ধৰক আপোনাৰ এই পেৰাগ্ৰাফটোৰ ফাৰ্ষ্ট লেটাৰটো আপুনি সাইজটো ডাঙৰ কৰিছে আৰু ইয়াতে কালাৰটো চেঞ্জ কৰি দিছে আৰু ইয়াত যেটো আপুনি চেঞ্জিং কৰালে এই চেঞ্জিংটো আপোনাৰ প্ৰত্যেকটো পেৰাগ্ৰাফৰ ফাৰ্ষ্ট লেটাৰটো আপুনি কৰাব বিচাৰিছে কিন্তু তেনে ক্ষেত্ৰত আপুনি বাৰে বাৰে আকৌ একেটা প্ৰচেছকে কৰিব নালাগে এবাৰ প্ৰথম আপুনি সাইজটো ইনক্ৰিজ কৰক তাৰ পিছত আকৌ কালাৰ চেঞ্জ কৰক তো তেনেকুৱা কৰিব নালাগে আপুনি যেটো আপুনি চেঞ্জ কৰালে এতিয়া ইয়াতে আপুনি যাই এটো ফৰমেট পেইণ্টাৰত গৈ আপুনি ডবল ক্লিক কৰক আৰু আপোনাৰ যেটো ফৰমেটিং কৰালে সেই ফৰমেটিংটো আপোনাৰ কপি হৈ গল আৰু আপুনি এতিয়া ইয়াতে আহি য'ত আপুনি এই ফৰমেটটো এপ্লাই কৰিব বিচাৰিছে তাতে গৈ জাস্ট মাউসেদি আপুনি সিলেক্ট কৰক দেখিছে আপোনাৰ ফৰমেটিংটো ইয়াতে পেষ্ট হৈ গৈছে আজি ভিডিঅ'টো ইমানতে সামৰিছো যদি ভিডিঅ'টো ভাল লাগিছে তেনেহলে লাইক কমেন্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব ধন্যবাদ